মই আপোনালোকক স্বাগতম জনাইছো। দৰ্শক আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো। খবৰ কেইটা খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব। নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সব ডিবিটিয়ে হ'ব চৰকাৰতো, খালি আমাৰ অসুবিধা কি যে আপুনি পইচাটো পোৱাৰ পিছত হয়তো আপুনি খেতিটো নকৰিবও পাৰে, পইচাটো খৰচ হৈ যাব পাৰে। সেইকাৰণে লাহে লাহেতো আমাৰ চৰকাৰে ডিবিটিতে গৈ আছে, কেতিয়াবা এইটোও ডিবিটি হৈ যাব। এইবাৰ যেনেকৈ আমি PHC ডিপাৰ্টমেণ্টৰ টয়লেট বনোৱা বহুতবিলাক এতিয়া আমি ডিবিটিত গুচি গৈছোঁ। কৰ্ণাটক মে বাছ মে যায়গী, পব্লিক বাছ মে যায়গী, চৰকাৰী বাছ মে যায়গী, তো উসে এক রুপিয়া নহীঁ দেনা পড়েগা। তো হামারা পহলা কদম গৃহ লক্ষ্মী স্কিম, জিসমে হম হর মহিনে কর্ণাটক কি মহিলাও কো 2000 রুপে ব্যাংক অ্যাকাউন্ট মে ডালেঙ্গে। দূসরা কদম গৃহ জ্যোতি, 2000 ইউনিট মুফত বিজলি হর মহিনে। এরডনে হেজ্জে তিসরা ওয়াইদা অন্ন ভাগ্য স্কিম, 10 किलो चावल हर मेंबर, हर परिवार के मेंबर को। चौथा वायदा जिसको हम सखी कहते हैं, महिलाओं के लिए पब्लिक ट्रांसपोर्ट मुफ्त में। कोई भी महिला कर्नाटक में बस में जाएगी, पब्लिक बस में जाएगी, सरकारी बस में जाएगी, तो उसे एक रुपया नहीं देना पड़ेगा। बसरते आमी 27 लाख महिला लेके आग बढ़ाम আৰু 1400 টকালৈকে অৰুণোদয় আঁচনি বৃদ্ধি পাব। বেছিকেলি এই অতিৰিক্ত 150 টকা আমি তেওঁলোকে যাতে গেছৰ চিলিণ্ডাৰ কিনোতে কিছু হ'লেও সকাহ পায় তাৰ বাবে আমি অতিৰিক্ত 150 ৰুপিজ তেওঁলোকলৈ এই বছৰত আমি আগবঢ়াম। আমি মাহটো ঠিক কৰা নাই, কিন্তু অৰুণোদয় এই বছৰ 1400 কোটি টকা হ'ব, 1400 টকা হ'ব মাহত, আৰু 27 লাখ ফেমিলিক ই নেটত সোমোৱাই ল'ব। ইটোৰিয়াৰ বলিষ্ঠ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 যুগুতাই উলিয়াইছিলে আৰু কেন্দ্ৰীয় চৰকাৰৰ পৰ্যায়ত এই ৰাষ্ট্ৰীয় শিক্ষানীতি ইতিমধ্যে ৰূপায়ণৰ ব্যৱস্থা হাতত লোৱা হৈছে। ভাৰতৰ বিভিন্ন ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপায়ণৰ প্ৰচেষ্টা চলাই আহিছে আৰু অসমতো সেই প্ৰচেষ্টাই লাহে লাহে সফলতাৰ মুখ দেখিবলৈ আৰম্ভ কৰিছে। উচ্চ শিক্ষাৰ জগতখনৰ বাবে আজিৰ দিনটো এক মাইলৰ খুঁটাৰূপে পৰিগণিত হ'ব আৰু আজিৰ এই মহত্ব মহিয়ান এই অনুষ্ঠানটো অসমৰ শিক্ষা জগতৰ বাবে এটা উল্লেখযোগ্য দিন হ'ব তাক মই বিশ্বাস কৰোঁ। আৰু আজিৰ এই মুহূৰ্তত উচ্চ শিক্ষা জগতখনৰ সৈতে জড়িত সকলোকে এই ঐতিহাসিক দিনটোৰ বাবে অভিনন্দন জনাইছোঁ। নৱপ্ৰজন্মৰ মাজত গৱেষণাৰ প্ৰতি আগ্ৰহ সৃষ্টি কৰিব লাগিব যাতে তেওঁলোকৰ মাজত জিজ্ঞাসা, কৌতূহল আৰু বিশ্লেষণাত্মক দৃষ্টিভংগী প্ৰবল হৈ উঠে। দেশৰ জনসাধাৰণক উচ্চ চিন্তা আৰু নৈতিক চেতনাবোধেৰে সমৃদ্ধ কৰাৰ দায়িত্বও আমাৰ শিক্ষানুষ্ঠানসমূহৰ ওপৰতে ন্যস্ত হৈ আছে। আজি আমাৰ ভাৰতবৰ্ষই যিখন 2020 শিক্ষানীতি গ্ৰহণ কৰিলে সেই শিক্ষানীতি আন দ্বিমুখী বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আধুনিক শিক্ষাই বিভিন্ন দিশ আদি সামৰি লৈছে। একবিংশ শতিকাৰ প্ৰতিযোগিতামুখী বিশ্বত বহুমুখী জ্ঞান আহৰণৰ ওপৰত গুৰুত্ব। প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নেতৃত্বত 2020 চনৰ শিক্ষানীতিয়ে শিক্ষাক ৱাটাৰ টাইট কম্পাৰ্টমেণ্ট বুলি ভাবিবলৈ নকয়। এজন বিজ্ঞানৰ ছাত্ৰয়ো কলাৰ বিষয়ে পঢ়িব পাৰে আৰু এজন কলাৰ ছাত্ৰয়ো বিজ্ঞান পঢ়িব। ডিচিপ্লিনাৰী শিক্ষাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে।
এনইপি 2020ৰ লক্ষ্য হৈছে ছাত্ৰ ছাত্ৰীসকলক এখন ভৱিষ্যত বিশ্ব উন্নয়নৰ মাপকাঠি নিয়ম সমূহক নতুনকৈ গঢ় দিয়াৰ লগতে এনইপি 2020ে শিক্ষণৰ শক্তিশালী ভেটি নিৰ্মাণ কৰা আৰু শিক্ষা খণ্ডৰ চমকপ্ৰদ উন্নয়নত তিনি ভাগত ভাগ কৰিবলৈ প্ৰচেষ্টা কৰা হৈছে। প্ৰথম ভাগ শিক্ষানুষ্ঠান হৈছে য'ত বিনীতা লেভেলৰ আমি প্ৰতিষ্ঠান নিৰ্মাণৰ কামত গুৰুত্ব দিব লাগিব। ফাৰ্ষ্ট লেয়াৰত যি শিক্ষানুষ্ঠান জ্ঞানৰ মহাশক্তিলৈ ৰূপান্তৰ কৰিব পাৰি তাৰ চিন্তা আৰু চৰ্চা হ'ব। দ্বিতীয় প্ৰকাৰৰ শিক্ষানুষ্ঠানত আমাৰ টিপিকেল টেক্সট বুকৰ জৰিয়তে আমি তেওঁলোকক জ্ঞানৰ যিটো মাৰ্গ সেই জ্ঞান মাৰ্গলৈকে লৈ যাব। তৃতীয় পৰ্যায়ৰ শিক্ষানুষ্ঠান হৈছে য'ত স্নাতক শিক্ষাৰ ওপৰত গুৰুত্ব আৰোপ কৰি উচ্চমানৰ পাঠদানৰ ওপৰত গুৰুত্ব কৰা হ'ব। এই নতুন নীতিসমূহ নীতি অনুসৰি তিনি বা চাৰি বছৰীয়া স্নাতক পাঠ্যক্ৰম যেনে BSc, BA, BCom, BPhil পুনৰ গঠন কৰে। এক উদাৰ শিক্ষা ব্যৱস্থাৰ লক্ষ্য প্ৰাপ্তিৰ বাবে চাৰি বছৰীয়া বেচেলৰ অফ লিবাৰেল আৰ্টছ বা বেচেলৰ অফ লিবাৰেল এডুকেশ্যন বিশেষ পাঠ্যক্ৰম প্ৰদানৰ